গীত আৰু সুৰৰ যাওঁতিযুগীয়া জগতখনলৈ পুনৰ উভতি যোৱাৰ মন শিল্পী পংকজ বৰদলৈৰ। মৃত্যুৰে যুঁজি থকাৰ সময়তো চিকিৎসালয়ৰ বিচনাতে শিল্পীজনে গুণগুণাই গালে মৃত্যুঞ্জয় গীতৰ কলি। ও মোৰ প্ৰাণ যাওঁতি যুগীয়া ধনে মোৰ, যাওঁতি যুগীয়া ধন। এনেহেন এক মহান শিল্পী প্ৰাণ দুৰাৰোগ্য ৰোগত ভুগি চিকিৎসাধীন হৈ আছে গুৱাহাটীৰ বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানত। প্ৰায় এমাহৰো অধিক কাল ব্যয়বহুল চিকিৎসাৰ অন্তত ক্ৰমাৎ কণ্ঠশিল্পী বৰদলৈ সুস্থ হৈ উঠিছে। ৰাইজৰ ইমান আশীৰ্বাদ আছে, আমি অকল মই নহয় সকলোৱে বিচাৰিছিলে তেওঁ সুস্থ হৈ উঠে। কিন্তু আগন্তুক আৰু 8 মাহ চিকিৎসকৰ পৰামৰ্শ অনুসৰি এক ব্যয়বহুল চিকিৎসা কৰিব লাগিব শিল্পীজনৰ, যাৰ বাবে এতিয়া বৃহৎ পৰিমাণৰ অৰ্থৰ প্ৰয়োজন হৈছে শিল্পীগৰাকীক। অসম চৰকাৰে শিল্পীগৰাকীলৈ সহায়ৰ হাত আগবঢ়াইছে যদিও সেয়া শিল্পীগৰাকীৰ চিকিৎসাৰ বাবে পৰ্যাপ্ত নহয়। তেজপুৰৰ বান থিয়েটাৰকে ধৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তিয়েও শিল্পীগৰাকীলৈ আগবঢ়াইছে সহায়ৰ হাত। শনিবাৰে শোণিতপুৰ জাৰ্নেলিষ্ট ইউনিয়নৰ সম্পাদক মনোজ কুমাৰ শইকীয়াৰ নেতৃত্বত তেজপুৰৰ 6 জনীয়া সাংবাদিকৰ দল এটাই শিল্পীগৰাকীৰ কাষত থিয় হৈ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে কিছু অৰ্থ সাহায্য প্ৰদান কৰে পত্নী ৰুবি বৰদলৈৰ হাতত। কোনোবাই যদি আগবাঢ়ি আহে, মই এতিয়া একো তেজপুৰৰ পৰা যোৱা সাংবাদিকৰ দলটোৰ লগত ক্ষন্তেক সময়ৰ বাবে পংকজ বৰদলৈয়ে চিকিৎসালয়তে গীত গুণগুণাই গীতৰ জৰিয়তেই নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰো বিৰোধিতা কৰে। নিজৰ দৃঢ় মনোবলৰ বাবেই লাহে লাহে সুস্থ হৈ উঠিছে শিল্পী পংকজ বৰদলৈ। এতিয়া পৰৱৰ্তী চিকিৎসা চলাই ৰখাৰ বাবে প্ৰয়োজন আপোনাৰ মোৰ সহায়ৰ হাত। আহক কিঞ্চিত আৰ্থিক সহায়েৰে আমি শিল্পীগৰাকীক দিওঁ এক নতুন জীৱন। জানে আৰু মোৰ মনোবলটো বহুত বেছি, মই ৰাইজৰ মানুহ, ৰাইজৰ কাৰণে গীত গাই আছোঁ আৰু গাম, নিশ্চয় গাম আৰু মোৰ সেই উইল পাৱাৰটো মোৰ আছে। আৰু ৰিচেণ্টলি খুব সোনকালেই মই আকৌ ৰাইজৰ মাজত গান গাম। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।